আজি কেৱল ৰিয়েল হিৰোৰ কথা। হিৰো মানে এওঁলোকৰ কোনো গ্লেমাৰ নাই, কিন্তু গ্লেমাৰ নহলেও আজিৰ দিনত সঁচাকৈয়ে এওঁলোক একো একোজন ৰিয়েল হিৰো। ঢোলত পাৰ্গত এওঁ দেৱচন্দ্ৰ বৰা। নুমলীগড়ৰ বচাপথাৰৰ দেৱচন্দ্ৰ বৰাই পালে ডিষ্টিংচন। ঢুলীয়া পিতৃৰ লগত তালিয়াৰূপে সংগত কৰে পুত্ৰই। তেনেকৈ পৰীক্ষা দি ছটা বিষয়ত লেটাৰ লাভ কৰি নাম উজ্বলালে বচাপথাৰৰ। ভবামতে মই সফলতা পাইছোঁ, পাৰ্চেণ্টেজ 91.83। 95.16% নম্বৰেৰে উজ্বলিল নলবাৰীৰ দেৱাশীষ। পিতৃ বাবুল কলিতাই বিগত 30 বছৰে এখন বিদ্যালয়ত বিনা বেতনে শিক্ষকতা কৰি আহিছে। তেনেকৈয়ে পুত্ৰৰ পঢ়াৰ যোগাৰ কৰিছিল, কিন্তু পুত্ৰই চমক দেখুৱালে মেট্ৰিকত। মোৰ পৰিয়ালে মোৰ লগত মোৰ মনোবল বৃদ্ধি কৰিবলৈ সদায় যত্ন কৰিছিল। 88.16% নম্বৰেৰে নুমলীগড়ৰ ফলঙনিত উজ্বলিল শিল্পী বৰমুদৈ। নামঘৰীয়া গাঁৱৰ ছাত্ৰী এওঁ শিল্পী বৰমুদৈ। কৃষক পিতৃ বুবুল বৰমুদৈৰ জ্যেষ্ঠ কন্যাই অশেষ কষ্টৰে পঢ়াৰ যোগাৰ কৰি দিছিল ভগ্নীক। জ্যেষ্ঠ ভগ্নীৰ বায়েকৰ আশা সজীৱ কৰি ৰাখিলে শিল্পী বৰমুদৈয়ে। তথাপি ছোৱালীজনীয়ে প্ৰথমৰ পৰাই আশা কৰি আছিলে মই বায়েকৰ ইমান পইচা পাতি অসুবিধা মানে যেন তেনে চলিহে আছোঁ। বিশ্বনাথত কাঠমিস্ত্ৰীৰ পুত্ৰই লাভ কৰিলে 82.5% নম্বৰ। এওঁ সেৱাক ভট্টৰায়। 5টা বিষয়ত লেটাৰ মাৰ্কসহ 82.5% নম্বৰ লাভ কৰি নাম উজ্বলালে এই কাঠমিস্ত্ৰীৰ পুত্ৰই। বহুত ভাল লাগিছে, মই আৰু অকণ ভাল হ'ব বুলি ভাবিছিলোঁ, কিন্তু মই ভবামতে নহ'ল যদিও মই মোৰ ৰিজাল্টত সন্তুষ্ট হৈছোঁ। পুৰণি গুদামৰ ৰঙিয়া গাঁৱৰ আকাশদ্বীপে লাভ কৰিলে ডিষ্টিংচন। পিতৃ নাই, মাতৃয়ে কোনোমতে পঢ়াৰ যোগাৰ কৰি দিছিল আকাশদ্বীপক। আজি মাতৃৰ বুকু ফুলি উঠিছে আকাশদ্বীপৰ সাফল্যত। বহুতো কষ্টৰ মাজেৰে তাক ডাঙৰ কৰিছোঁ, মই ৰান্ধনি কৰোঁ। দৈনিক মই নিয়মীয়াকৈ গোটেইখিনি ছাবজেক্টে সহায় পঢ়িছিলোঁ। দৰিদ্ৰতা নেওচি বৈঠালাংচুৰ চিংডি কাঠাৰপিয়ে পালে 94% নম্বৰ। একো নুবুজিলে ছিষ্টাৰ টিচাৰ চব হেল্প কৰে মানে বুজাই দিয়ে। বঙাইগাঁৱৰ গেৰুকাবাৰীৰ হকাৰৰ পুত্ৰই পালে 85% নম্বৰ। হাইস্কুল শিক্ষান্ত পৰীক্ষাত মই 510 নম্বৰ পাইছোঁ। তুমি ভৱিষ্যতে কি হ'ম বুলি? মই এজন চিকিৎসক হ'ব খোজোঁ। পিতৃয়ে খবৰ কাগজ বিলাই যি দুয়ে পইচা পায় তেনেকৈ পুত্ৰৰ পঢ়াৰ যোগাৰ কৰে, কিন্তু 85% নম্বৰ লাভ কৰি পিতৃৰ মান ৰাখিলে এইজন পুত্ৰই। ছয়গাঁৱৰ ভাউৰী ভিতৰ লুৎফৰ আলীৰ সাফল্য। দৰিদ্ৰতা নেওচি 96% লাভ কৰি গৌৰৱ কঢ়িয়াইছে লুৎফৰ আলীয়ে। আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকল, তাৰ ভিতৰতে প্ৰধানকৈ মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আমাৰ আমিৰুল চৌধুৰী ছাৰ। ঢেকিয়াজুলিৰ আত্মল ভেৰগাঁৱৰ কমল গোৱালা জিলিকি উঠিল মেট্ৰিকত। চাহ বাগিচাত দিন হাজিৰা কৰা স্বামীহাৰা উৰ্মিলাৰ পুত্ৰই আজি সফলতা অৰ্জন কৰিছে। আজি চাহ বাগিচাৰ লাইনত ব্যাপক আনন্দ। মোৰ ৰিজাল্টটো ভালেই হৈছে, প্ৰথম বিভাগত উত্তীৰ্ণ হৈছোঁ, 2টা লেটাৰ মাৰ্ক পাইছোঁ। জুৰিয়াত বিশেষভাৱে সক্ষম লাভলী দেৱনাথে দেখুৱালে চমক। গোলাঘাটৰ পিতৃহাৰা আকাশ বৰাই পালে 88% নম্বৰ। আকাশক শুভেচ্ছা দিবলৈ তেওঁৰ ঘৰত উপস্থিত হ'লগৈ প্ৰাক্তন মন্ত্ৰী অজন্তা নেওগ। মই ল'ৰাটোক কৈছোঁ যে তেওঁ যি পঢ়িবলৈ মন যায়, কি পঢ়ে, উচ্চ শিক্ষাৰ কাৰণে মোক ক'ব আৰু তাৰ দায়িত্ব মই লৈছোঁ। সুজেনৰ সাফল্যই উজ্বলালে খাৰুপেটীয়াৰ বিহতীয়া। 91% নম্বৰ লাভ কৰি খেতিয়কৰ কন্যাই দেখুৱালে চমক। 90.83% পাইছোঁ মই। 515 নম্বৰেৰে উজ্বলিল খুমটাইৰ মৌখোৱাৰ দৰিদ্ৰ ছাত্ৰী কুলচুমা। খুব ভালেই লাগিছে, মই গাঁওবাসীৰ লগতে মোৰ মা বা আৰু স্কুলখনলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰিছোঁ, খুব ভাল লাগিছে মোৰ মনত। শিৱসাগৰৰ হাঁহচৰাৰ দৰিদ্ৰ স্নেহা গগৈয়ে পালে 85.33% নম্বৰ। ছাৰ মই 5টা বিষয় লেটাৰ মাৰ্কৰ ডিষ্টিংচন পাইছোঁ। মই কষ্ট কৰিছিলোঁ পঢ়াৰ ক্ষেত্ৰত, দৈনিক 6-7 ঘণ্টাকৈ পঢ়িছিলোঁ। তামোলপুৰ মহকুমাৰ লতিবাৰী গাঁৱলৈ 93.16% নম্বৰেৰে গৌৰৱ কঢ়িয়াইছে পাপিয়া ৰয় নামৰ এই ছাত্ৰীগৰাকীয়ে। এছএমএছত 87, তাৰপিছত ছায়েন্সত 98, সংস্কৃতত 90, ছ'চিয়েল ছায়েন্সত 90, ইংলিছত 97। পশ্চিম নলবাৰীলৈ গৌৰৱ কঢ়িয়ালে উজ্জ্বল বৰ্মনে। 78% নম্বৰ লাভ কৰি এই দৰিদ্ৰ ঘৰখনত আনন্দৰ বন্যা বৈছে উজ্জ্বলে। আগন্তুক পৰীক্ষাবিলাকত ইয়াতকৈও ভাল ফলাফল দেখুৱাম বুলি ভাবিছোঁ, কিন্তু আৰ্থিক
অবস্থাৰ বাবে থমকি ৰব লাগিব হ'ব পাৰে। ৰহাৰ ভৱেশ কাহাৰে পালে 95.33% নম্বৰ। ইয়াৰ লগে লগে ভৱেশক লৈ আনন্দৰ বন্যা বৈছে ৰহা শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ছাত্ৰ ছাত্ৰী আচাৰ্যসকলৰ মাজত। মা দেউতাই কষ্ট কৰিছে, বহুতে সহায় কৰিছে। তেখেতে যিখন মহাবিদ্যালয়ত তেখেতে পঢ়িম বুলি ইচ্ছা কৰিছে, সেই আমি সেই সমস্ত দায়িত্বখিনি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ ৰহা আঞ্চলিক সমিতিয়ে বহন কৰিবলৈ আমি সাজু আছোঁ। শাৰীৰিক বাধাগ্ৰস্ততা নেওচি উজলিল পুৰণি গুদামৰ উপাংখা শৰ্মা। মুকবধিৰ হৈও হাইস্কুল শিক্ষান্ত পৰীক্ষাত উজলি উঠিছে পুৰণি গুদামৰ তেলিয়া হয়বৰ গাঁৱৰ বিশেষভাৱে সক্ষম উপাংখা শৰ্মা নামৰ এইগৰাকী ছাত্ৰী। তুমি যে এইখিনি কৰিছা সেইখিনি মোৰ বাবে বহুত মানে যথেষ্ট, তুমি মানে যেন ৰেংক পাইছা। সৰুপথাৰৰ পূজা শৰ্মাই পালে 92% নম্বৰ। ঘৰে ঘৰে গাখীৰ বিক্ৰী কৰি কন্যাক পঢ়াৰ যোগাৰ কৰি দিছিল গুৰুপ্ৰসাদ শৰ্মাই। কন্যাই আজি ৰাখিছে মান। মেট্ৰিকত 92% লৈ পাছ কৰিছোঁ, পাঁচটা ছাবজেক্টত লেটাৰ লৈছোঁ। ভৱিষ্যত মই এটা ছাকচেছফুল ডক্টৰ হৈ সমাজ সেৱা কৰিব বিচাৰোঁ। তামাৰ হাতৰ কামানডাংগালৈ গৌৰৱ কঢ়িয়ালে ৰাজমিস্ত্ৰীৰ কন্যাই। ঘৰত নাই বিদ্যুৎ, নাই কোনো পঢ়াৰ সুবিধা, শুবলৈ এখন বিচনাও নাই, পঢ়িবলৈ নাই এখন টেবুল। তেনেকৈয়ে মুঠ 504 নম্বৰ লাভ কৰি ধুবুৰী জিলাৰ তামাৰহাট থানাৰ অন্তৰ্গত পলাশকান্তি গাঁৱলৈ গৌৰৱ কঢ়িয়াইছে এই ছাত্ৰীগৰাকীয়ে। চুগাৰত অলপ থাকিলে ওলাই দিলে এইটো জুই কৰি মোৰ ডক্টৰ হোৱাৰ আশা আছে। আজিৰ দিনত এওঁলোক জুয়ে পৰা সোণ। এওঁলোকক লৈ আজি গৌৰৱ কৰিছে অঞ্চলে, গৌৰৱ কৰিছে পিতৃ মাতৃয়ে। কিন্তু অনাগত দিনত এওঁলোকক আপোনাৰ সহায়ৰ প্ৰয়োজন, কাৰণ কঠোৰ প্ৰত্যাহ্বান নেওচি আজি সফলতাৰ শিখৰত আৰোহণ কৰিছে এইসকল ছাত্ৰ ছাত্ৰীয়ে। অনাগত দিনত আপুনি মই সকলোৱে সহায় কৰি এওঁলোকক আগুৱাই নিব লাগিব। ব্যুৰো ৰিপৰ্ট, DY365।